নমস্কাৰ মই মজিত্ৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল বলকতে চাওঁ আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে গ্ৰাম্যাঞ্চলৰ লোকৰ মূৰত নতুন কৰ চপাই দিলে অসম চৰকাৰে। এতিয়াৰ পৰা গৃহ নিৰ্মাণ কৰিলে দিব লাগিব মাচুল। গাঁৱত গৃহ নিৰ্মাণ এতিয়া সহজ নহয়। গাঁৱত গৃহ নিৰ্মাণৰ বাবে নতুন নিয়ম জাৰি কৰিলে অসম চৰকাৰে। গৃহ নিৰ্মাণৰ বাবে অনুমতি ল'ব লাগিব পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ। অনুমতিৰ বাবদ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগক গৰাকীয়ে দিব লাগিব মাচুল। নিৰ্দিষ্ট মাচুলৰ বাবে গৰাকীয়ে লাভ কৰিব গৃহ নিৰ্মাণৰ অনুমতি। ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত সংযোজিত নতুন কৰক লৈ স্বাভাৱিকতাৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। কিয়নো এতিয়াৰ পৰা বিনামূলীয়া নহয় গাঁও অঞ্চলত গৃহ নিৰ্মাণ। গ্ৰাম্যাঞ্চলত গৃহ নিৰ্মাণৰ বাবে অনুমতি ল'ব লাগিব নিৰ্দিষ্ট পঞ্চায়তৰ। পঞ্চায়তে নিৰ্দিষ্ট মাচুলৰ ভিত্তিত প্ৰদান কৰা অনুমতিৰ পিছতহে গৃহ নিৰ্মাণ কৰিব পাৰিব গৰাকীয়ে। পিছত কেনে গৃহ নিৰ্মাণত কিমান মাচুল দিব লাগিব? ৰাজ্য চৰকাৰে মঙলবাৰে প্ৰকাশ কৰা গাঁও পঞ্চায়তৰ বাবে আদৰ্শ নাগৰিক চন্দত নাই কোনো উল্লেখ। বিপৰীতে প্ৰতিটো গাঁও পঞ্চায়তক মাচুল নিৰ্ধাৰণৰ নিৰ্দেশ দিয়া হৈছে। কেৱল এয়াই নহয়, ব্যৱসায়িক প্ৰতিষ্ঠান, ব্যৱসায়ী অনুমতি পত্ৰ, ক্ষুদ্ৰ উদ্যোগ স্থাপনৰ NOC প্ৰদান কৰিব গাঁও পঞ্চায়তে, যাৰ বাবে পঞ্চায়তে নিৰ্ধাৰণ কৰা মাচুল দিবলৈ বাধ্য গৰাকী। এতিয়া প্ৰশ্ন হৈছে পৌৰ নিগম পৌৰসভাত থকা এই নিৰ্দেশনাৱলী নতুনকৈ গাঁও অঞ্চলত বাধ্যতামূলক কিয়? স্বাভাৱিকতে উঠা প্ৰশ্ন, ৰাজ্য চৰকাৰে নিজৰ ৰাজহ বৃদ্ধিৰ বাবদ এইবাৰ টাৰ্গেট কৰিলে নেকি গ্ৰাম্যাঞ্চলত বাস কৰা আৱাসিক? তাৰপিছৰ খবৰটি হৈছে ট্ৰেক্টৰৰ পাছত এইবাৰ চাইকেল চলাই সংসদলৈ আহিল কংগ্ৰেছ নেতা ৰাহুল গান্ধী। ট্ৰেক্টৰৰ পাছত এইবাৰ চাইকেল চলাই সংসদলৈ আহিল কংগ্ৰেছ নেতা ৰাহুল গান্ধী। সংসদলৈ ট্ৰেক্টৰ চলাই যোৱাৰ পাছত মঙলবাৰে চাইকেল চলাই সংসদত উপস্থিত হয় কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। পেট্ৰল, ডিজেল আৰু ৰন্ধন গেছৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি এইদৰে চাইকেল চলাই সংসদত উপস্থিত হয় কংগ্ৰেছৰ প্ৰাক্তন ৰাষ্ট্ৰীয় সভাপতি ৰাহুল গান্ধী। ৰাহুল গান্ধীক এই যাত্ৰাত সংগ দিয়ে লোকসভাৰ বিৰোধী দলপতি তথা কংগ্ৰেছ নেতা অধীৰ ৰঞ্জন চৌধুৰীৰ লগতে ভালেকেইগৰাকী কংগ্ৰেছ নেতাই। সংসদত উপস্থিত হোৱাৰ পূৰ্বে ৰাহুল গান্ধীয়ে 15টাকৈ বিৰোধী দলৰ নেতাৰ লগতে লোকসভা আৰু ৰাজ্যসভাৰ তেওঁৰ সতীৰ্থসকলক ৰাতিপুৱাৰ আহাৰ গ্ৰহণ কৰাৰ বাবে আমন্ত্ৰণ জনায়। ৰাহুল গান্ধীৰ আহ্বান ক্ৰমে ৰাতিপুৱাৰ আহাৰ গ্ৰহণ কৰাৰ বাবে উপস্থিত হোৱা নেতাসকলৰ ভিতৰত NCP নেতা সুপ্ৰিয়া সুলে, প্ৰফুল পেটেল, তৃণমূল কংগ্ৰেছৰ নেতা মহুৱা মৈত্ৰ, কল্যাণ বেনাৰ্জী, শিৱসেনাৰ নেতা সঞ্জয় ৰাউত আৰু প্ৰিয়ংকা চতুৰ্বেদী, সমাজবাদী পাৰ্টীৰ ৰাম গোপাল যাদৱ আদি উল্লেখযোগ্য যে 19 জুলাইৰ পৰা আৰম্ভ হোৱা সংসদৰ গ্ৰীষ্মকালীন অধিৱেশনত এইবাৰ কংগ্ৰেছ সাংসদসকলে মূল্য বৃদ্ধিৰ লগতে পেগাছাছ স্পাইৰক লৈ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰি সংসদৰ কাম কাজ অচল কৰি ৰাখিছে। আনহাতে 2024 চনৰ লোকসভা নিৰ্বাচনত বিজেপিক পৰাস্ত কৰিবলৈ হ'লে কংগ্ৰেছ দলে সকলো বিৰোধী দলক একত্ৰিত কৰাৰ বাবেও চেষ্টা অব্যাহত ৰাখিছে। বন্ধুসকল, তাৰপিছত 3 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তাৰপিছৰ খবৰটি হৈছে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষত অনলাইন নামভৰ্তিৰ বাবে দৰ্পণ পৰ্টেল মুকলি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ। উচ্চতৰ মাধ্যমিক শাখাত নামভৰ্তি কৰাৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ পৰা অনলাইন আবেদন গ্ৰহণ কৰিব অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে। ইয়াৰ বাবে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে দৰ্পণ নামৰ এটা অনলাইন নামভৰ্তি পৰ্টেল মুকলি কৰিছে, যাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে নামভৰ্তিৰ বাবে আবেদন কৰিব পাৰিব। অনলাইন পদ্ধতিৰে পৰ্টেলটোলৈ গৈ ছাত্ৰ ছাত্ৰীসকলে নামভৰ্তি কৰিব বিচৰা শিক্ষানুষ্ঠানখনক বাছনি কৰিব পাৰিব। যিবোৰ শিক্ষানুষ্ঠানৰ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ বৈধ কোড আছে সেইবোৰ শিক্ষানুষ্ঠানে নিজৰ শিক্ষানুষ্ঠানসমূহৰ বিষয়ে পৰ্টেলটোত আপডেট কৰিব লাগিব। দৰ্পণ পৰ্টেলত শিক্ষানুষ্ঠানসমূহে নিজৰ শিক্ষানুষ্ঠানৰ বিষয়ে অন্তৰ্ভুক্ত কৰাৰ পাছত উচ্চতৰ মাধ্যমিক শাখাত নামভৰ্তি কৰিব বিচৰা ছাত্ৰ ছাত্ৰীসকলে 11 আগষ্টৰ পৰা 25 আগষ্টৰ ভিতৰত www.dorpon.ahscc.online.in আৰু www.ahscc.assam.gov.in এই দুটা ৱেবছাইটলৈ গৈ নামভৰ্তিৰ বাবে নিজৰ আবেদনসমূহ কৰিব পাৰিব। অলপতে সেৱাই ঘোষণা কৰা অসম হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু অসম হাইমাদ্ৰাছা পৰীক্ষাত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলেহে এই অনলাইন নামভৰ্তি পদ্ধতিযোগে আবেদন কৰিব পাৰিব। এই ক্ষেত্ৰত অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদৰ স্বীকৃতিপ্ৰাপ্ত শিক্ষানুষ্ঠানত নামভৰ্তিৰ বাবে সেৱাৰ বাহিৰে অন্যান্য শিক্ষা বোৰ্ডৰ ছাত্ৰ ছাত্ৰীসকলে পাৰম্পৰিক পদ্ধতিৰে আবেদন কৰিব লাগিব। তাৰপিছৰ খবৰটি হৈছে
অসমত কিছু পৰিমাণে কমি আহিছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 1182 লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। অসমত বিগত 24 ঘণ্টাত 1,54,102 লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 1182 লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰে। আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 13 লোকৰ মৃত্যু হৈছে। তাৰপিছৰ খবৰটিও হৈছে ভাৰত বাংলাদেশ সীমান্তত সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ হ'ল 2 BSFৰ জোৱান। 75 সংখ্যক স্বাধীনতা দিৱসৰ পূৰ্বে মঙলবাৰে ত্ৰিপুৰাত সন্ত্ৰাসবাদীৰ ভয়াৱহ আক্ৰমণত 2 সীমান্ত সুৰক্ষা বাহিনী চমুকৈ BSFৰ জোৱান শ্বহীদ হয়। মঙলবাৰে পুৱা ভাৰত বাংলাদেশ সীমান্তত ত্ৰিপুৰা ঢালাই জিলাত সন্দেহযুক্ত NLFT বিয়াম সন্ত্ৰাসবাদীয়ে সংঘটিত কৰা আক্ৰমণত BSFৰ জোৱান 2 শ্বহীদ হয়। মঙলবাৰে পুৱা প্ৰায় 5:30 সীমান্ত পৰিদৰ্শনৰ বাবে ওলাই যোৱা অৱস্থাতে BSFৰ জোৱান 2 ওপৰত সন্ত্ৰাসবাদীয়ে ভয়ংকৰ আক্ৰমণ চলায়। সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ হোৱা BSFৰ জোৱান 2 আৰ্চিনাত বিয়পিত কৰ্তব্যৰত সহকাৰী উপপৰিদৰ্শক দুৰুৰাম সিং আৰু কনিষ্টেবল ৰাজকুমাৰ। BSFৰ সূত্ৰত প্ৰকাশ পোৱা মতে প্ৰায় 10জনীয়া সন্দেহযুক্ত NLFT বিয়ামৰ এটা দলে BSFৰ জোৱান 2 ওপৰত আক্ৰমণ সংঘটিত কৰে। প্ৰতিদিনে পুৱা BSFৰ জোৱানসকলে সীমান্তৰ কাইটিয়াবে ঠিক আছে নে নাই চোৱাৰ বাবে ওলাই যায় আৰু আজি 2 জোৱানে সীমান্তৰ বেৰ পৰিদৰ্শনৰ বাবে ওলাই যোৱা অৱস্থাতে সন্ত্ৰাসবাদীৰ আক্ৰমণত সৰ্বোচ্চ ত্যাগ কৰিবলগীয়া হয়। BSFৰ সূত্ৰত এইদৰে প্ৰকাশ কৰে। উল্লেখযোগ্য যে বাংলাদেশৰ সৈতে ত্ৰিপুৰাৰ প্ৰায় 856 কিলোমিটাৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত আছে। ইয়াৰ ভিতৰত এতিয়াও 67 কিলোমিটাৰ সীমান্ত উন্মুক্ত হৈ আছে। তাৰপিছৰ খবৰটিও হৈছে এইখন অসমতে মাত্ৰ 3 টকাত পাব এসাঁজ ভাত। যি সময়ত নিতৌ প্ৰয়োজনীয় বস্তুৰ দাম আকাশলংঘী হৈ সাধাৰণ ৰাইজক কঙা কৰি পেলাইছে, ঠিক সেই সময়তে অসমৰ এখন জিলাত মাত্ৰ 3 টকাত দুপৰীয়াৰ এসাঁজ ভাত পোৱা গৈছে। হয়, ঠিকেই শুনিছে, মাত্ৰ 3 টকাত পাব এসাঁজ ভাত। এক অভিনৱ প্ৰয়াস লৈ ধুবুৰীত আন্তৰ্জাতিক সংস্থা কল্পজ্যোতি ফাউণ্ডেশ্যনে সাৰদা কিচেন নামেৰে এক নতুন পৰিকল্পনা হাতত লৈছে। মাত্ৰ 3 টকাত দুপৰীয়াৰ এসাঁজ ভাত যোগানৰ ব্যৱস্থা কৰিছে। কেৱল ভাতেই নহয়, ভাতৰ লগত দাইল, আলু পিটিকা আৰু আচাৰৰ ব্যৱস্থা কৰিছে তেওঁলোকে আৰু সেই আহাৰ গ্ৰহণ কৰিবলৈ ৰাইজৰ হেতা ওপৰাও লাগিছে। নিতৌ প্ৰয়োজনীয় বস্তুৰ দাম আকাশলংঘী হৈ সাধাৰণ ৰাইজক কঙা কৰাৰ লগতে একাংশ কৰ্মচাৰী তথা শ্ৰমিকে তেওঁলোকে নিজ পৰিয়াল পোহপাল দিয়াত যথেষ্ট কষ্টকৰ হৈ পৰিছে। এই পদক্ষেপ কোভিড-19ৰ মহামাৰীৰ ফলত নিয়মীয়া কৰ্মী তথা শ্ৰমিকসকলৰ সংকটৰ কথালৈ লক্ষ্য ৰাখি 3 মাহৰ বাবে প্ৰতি সপ্তাহৰ মঙলবাৰ আৰু শুক্ৰবাৰে এই ব্যৱস্থা গ্ৰহণ কৰা বুলি সংগঠনটোৰ কৰ্মকৰ্তাই জনাইছে। দৈনিক মজুৰি কৰা লোকসকল, ৰিক্সা চালক, ঠেলা চালক আদি লোকক এই সময়ত সকাহ দিবলৈ আগুৱাই আহিছে সংগঠনটোৱে। তাৰপিছৰ খবৰটিও হৈছে পুনৰ অসম মিজোৰাম সীমান্তত মিজ দুৰ্বৃত্ত অগ্নিসংযোগ কৰিলে অসমৰ বাসগৃহত। অসম মিজোৰাম সীমান্তত পুনৰ উপদ্ৰৱ চলাইছে মিজ দুৰ্বৃত্তই। সীমান্তৰ অসমৰ ব্যক্তিৰ ঘৰত অগ্নিসংযোগ কৰিছে মিজ দুৰ্বৃত্তই। আজাদ হুছেইন নামৰ ব্যক্তিজনৰ ঘৰত অগ্নিসংযোগৰ ঘটনা সংঘটিত হৈছে। আনহাতে সীমান্তৰ দুটাকৈ পাহাৰ খান্দি 2খন হেলিপেড নিৰ্মাণৰ তথ্য পোহৰলৈ আহিছে। মিজোৰামে সীমান্তৰ 2টা পাহাৰত নিৰ্মাণ কৰিছে হেলিপেড। উল্লেখযোগ্য যে 2খন ৰাজ্যৰ সীমা সমস্যা সমাধানৰ বাবে আৰম্ভ হৈছে প্ৰক্ৰিয়া। 5 আগষ্টত অসমৰ মন্ত্ৰীৰ এটা দল গৈ উপস্থিত হ'ব আইজলত। 2 ৰাজ্যই উঠাই লৈছে 2খন ৰাজ্য ৰুজু কৰা বিভিন্ন গোচৰ। শান্তি প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ সময়তে পুনৰ সীমান্তৰ ব্যক্তিৰ ঘৰত অগ্নিসংযোগ কৰাৰ ঘটনা সংঘটিত হোৱাৰ ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। তাৰপিছৰ খবৰটিও হৈছে স্বাধীনতা দিৱসত বিশেষ অতিথি হ'ব দেশৰ অলিম্পিক খেলুৱৈসকল। প্ৰধানমন্ত্ৰী মোদীয়ে জনালে আমন্ত্ৰণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 15 আগষ্টৰ স্বাধীনতা দিৱস উপলক্ষে দেশৰ অলিম্পিক দলটোক বিশেষ অতিথি হিচাপে লালকিল্লালৈ আমন্ত্ৰণ জনোৱাৰ সিদ্ধান্ত লৈছে। স্বাধীনতা দিৱসত অংশগ্ৰহণ কৰিবলগীয়া অলিম্পিক দলটোৰ সদস্যসকলে প্ৰধানমন্ত্ৰীৰ বাসগৃহ পৰিদৰ্শন কৰিব। প্ৰধানমন্ত্ৰী মোদীয়ে ইয়াত ব্যক্তিগতভাৱে সাক্ষাৎ কৰিব আৰু তেওঁলোকৰ সৈতে কথা পাতিব। প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে এইবাৰ ভাৰতৰ সৰ্বাধিক খেলুৱৈ অলিম্পিকৰ বাবে যোগ্যতা অৰ্জন কৰিছে। বহুতো খেল আছে য'ত আমি প্ৰথমবাৰৰ বাবে যোগ্যতা অৰ্জন কৰিছোঁ। কেৱল যোগ্যতাই নহয়, কিন্তু এটা কঠিন যুঁজো দি আছে। খেলুৱৈসকলৰ আত্মবিশ্বাসৰ কথা উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে এই আত্মবিশ্বাস তেতিয়া আহে যেতিয়া ব্যৱস্থাবোৰ সলনি হয় আৰু স্বচ্ছতা থাকে। আমাৰ খেলুৱৈসকলে প্ৰতিখন খেলতে সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰি আছে। এইবাৰ অলিম্পিকত নতুন ভাৰতৰ আত্মবিশ্বাস প্ৰতিখন খেলতে দৃশ্যমান হৈছে। আমাৰ খেলুৱৈসকলে
খেলুৱৈ আৰু দলবোৰক নিজতকৈ ভালদৰে প্ৰত্যাহ্বান জনাইছে। তাৰ পিছৰ খবৰটিও হৈছে কংগ্ৰেছৰ গৰাখহনীয়াত নহয়, বৰাক ব্ৰহ্মপুত্ৰত কিমান গৰাখহনীয়া হৈছে তাতহে চৰকাৰখনে দৃষ্টি দিয়ক। এই মন্তব্য বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। বাক্সাৰ তামোলপুৰৰ ৰাজীৱ ভৱনত মঙলবাৰে উপস্থিত হৈ কংগ্ৰেছ নেতা দেৱব্ৰত শইকীয়াই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰে। উপ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত তামোলপুৰৰ ৰাজীৱ ভৱনত উপস্থিত হৈ উপ নিৰ্বাচনৰ বিশেষ দায়িত্ব লাভ কৰা দেৱব্ৰত শইকীয়াই সংবাদ মাধ্যমৰ আগত দেৱব্ৰত শইকীয়াই মন্তব্য কৰে যে কংগ্ৰেছ দল বিগ জিৰ' নহয়, বৰাক ব্ৰহ্মপুত্ৰত কিমান গৰাখহনীয়া হৈছে চৰকাৰখনে তাতহে দৃষ্টি দিয়ক। কংগ্ৰেছ দলৰ গৰাখহনীয়াত দৃষ্টি দি তেওঁলোকৰ লাভ নাই। কংগ্ৰেছ দলৰ দলীয় সিদ্ধান্ত মৰ্মে উপ নিৰ্বাচনত তামোলপুৰত কংগ্ৰেছ দলে প্ৰাৰ্থী প্ৰদান কৰিব বুলিও তেওঁ সদৰি কৰে। তেওঁ লগতে কয় যে মোদীৰ দল স্বৈৰাচাৰী ভ্ৰষ্টাচাৰী দল, সেইকাৰণে আগন্তুক সময়ত দলটোৰ পতন ঘটিব। 2026 বৰ্ষত ৰাইজৰ দল আৰু জাতীয় পৰিষদৰ সৈতে লগ লাগি আমি বিজেপি বিৰোধী চৰকাৰ গঠন কৰিম। সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰে দেৱব্ৰত শইকীয়াই। শইকীয়াই লগতে বিজেপিক কটাক্ষ কৰি কয় যে বিজেপিৰ ভাল দিনৰ সংজ্ঞা হ'ল মিঠাতেলৰ মূল্য 200 টকা, পেট্ৰলৰ দাম 100 টকা, ডিজেলৰ দাম 95 টকা। তেওঁ মন্তব্য কৰি কয় যে মানুহৰ মন মেচিনেৰে ভগৱানে বনাই নপঠায়, দুই এটা অমিল থাকিব পাৰে। আনহাতে তেওঁ প্ৰশ্ন কৰে যে মেঘালয়ৰ মন্ত্ৰীয়ে অসমত গো সুৰক্ষা আইন প্ৰণয়নৰ সময়তে গোমাংস অধিক ভোজন কৰিব লাগে বুলি কোৱা কথাই কি বুজায়। তাৰ পিছৰ খবৰটিও হৈছে অসম মিজোৰাম সীমান্তত পুনৰ 144 ধাৰা জাৰি। অসম মিজোৰাম সীমান্তত 144 ধাৰা জাৰি। সীমান্তৰ উত্তেজনাৰ মাজতে জাৰি কৰা হৈছে 144 ধাৰা। কাছাৰ জিলা প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা। সোণাই ৰাজহ চক্ৰৰ অধীনৰ অঞ্চলত জাৰি কৰা হৈছে 144 ধাৰা। পৰিস্থিতি যাতে অৱনতি নহয় তাৰ বাবে তৎপৰ হৈ পৰিছে জিলা প্ৰশাসন। তাৰ পিছৰ খবৰটিও হৈছে চীনত আকৌ আৰম্ভ হৈছে কভিডৰ সংক্ৰমণ। ইউহানৰ সকলো বাসিন্দাৰো কৰা হ'ব কভিড পৰীক্ষা। কৰোনা ভাইৰাছৰ উৎপত্তিস্থল চীনৰ ইউহানত পুনৰ পোহৰলৈ আহিছে কভিড সংক্ৰমণৰ ঘটনা। সমগ্ৰ বিশ্বই কভিডৰ দ্বিতীয়টো ঢৌৰ সংক্ৰমণৰ পৰা কিছু সকাহ লাভ কৰাৰ সময়তে প্ৰায় এবছৰতকৈ অধিক সময়ৰ অন্তত চীনত পুনৰ ধৰা পৰিছে কৰোনা ভাইৰাছৰ সংক্ৰমণ। প্ৰায় 11 নিযুত লোকে বসবাস কৰা চহৰখনত কভিডৰ সংক্ৰমণ পুনৰ বৃদ্ধি হোৱাত মঙলবাৰে ইউহানৰ বিভাগীয় কৰ্তৃপক্ষই সকলো জনতাৰে কভিড পৰীক্ষা কৰাৰ কথা ঘোষণা কৰিছে। ইউহান কৰ্তৃপক্ষই সোমবাৰে ঘোষণা কৰা অনুসৰি চহৰখনৰ প্ৰব্ৰজনকাৰী শ্ৰমিকৰ 7জনৰ দেহত কভিডৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰ পাছতে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি চীনে ইউহান চহৰৰ বাসিন্দাসকলক ঘৰতে আবদ্ধ হৈ থকাৰ বাবে আহ্বান জনোৱাৰ লগতে দ্ৰুতগতিত কভিড পৰীক্ষা আৰম্ভ কৰাৰ নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে মঙলবাৰৰ দিনটোত চীনত 61জনৰ শৰীৰত কভিডৰ সংক্ৰমণ ধৰা পৰে। সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি বেইজিঙে পৰ্যটকসকলক ৰাজধানী চহৰখনত প্ৰৱেশ কৰাত বাধা দিয়াৰ লগতে বিনা কাৰণত আৱাসীসকলক বাহিৰলৈ নাযাবলৈ আহ্বান জনাইছে।